নমস্কাৰ বন্ধুসকল, আপোনালোকে চাই আছে ক্ৰিকেট গুৰু আছাম ইউটিউব চেনেল। গ্লেন মেক্সৱেল, অষ্ট্ৰেলিয়াৰ গ্লেন মেক্সৱেলক শতকোটি প্ৰণাম জনাইছোঁ, হেডছ অফ চেলিউট যাচিছোঁ যে তেখেতে নিজৰ দেশৰ কাৰণে ইমান এখন গুৰুত্বপূৰ্ণ মেচত দেহে কেহে দি পেলাই লাগিলে বুলি ক'ব লাগিব। তেখেতৰ আঘাতপ্ৰাপ্ত হৈ পেলাই অৱস্থা বেয়া হৈ গৈছিলে, দৌৰিব নোৱাৰা অৱস্থা হৈ গৈছিলে, বেটিং কৰিব নোৱাৰা অৱস্থা হৈ গৈছিলে, এটা হাতে ছিক্স মাৰিবলগীয়া অৱস্থাৰ সৃষ্টি হৈছিলে, গোটেই এটা অংশ ভৰিৰ এটা অংশ গোটেই লৰচৰ কৰিব নোৱাৰা অৱস্থা। তেনেকুৱা অৱস্থাত সাধাৰণতে আমি দেখোঁ যে বহু বেটাৰ, বহুত ক্ৰিকেটাৰ তেনেকুৱা অৱস্থাত ওলাই গুচি যাব ফিল্ডৰ পৰা, কিন্তু এইজন গ্লেন মেক্সৱেলে তেনেকুৱা অৱস্থাটো কিন্তু এৰি যোৱা নাছিলে, শেষ সময়লৈকে যুঁজিলে আৰু যুঁজি যুঁজি অৱশেষত খেলখন জিকালেগৈ অষ্ট্ৰেলিয়াক। এইখন খেল জিকাটো গুৰুত্বপূৰ্ণ আছিল অষ্ট্ৰেলিয়া ক্ৰিকেট টীমৰ বাবে, আফগানিস্তানৰ বাবেও গুৰুত্বপূৰ্ণ আছিল। আমি ফাইনেললৈ কোৱালিফাই কৰাৰ ক্ষেত্ৰত এইখন খেল অতিকৈ গুৰুত্বপূৰ্ণ আছিল, সেইবাবে অষ্ট্ৰেলিয়া এৰি দিয়া নাছিলে, গ্লেন মেক্সৱেলে এৰি দিয়া নাছিলে। এটা সময়ত 90 ৰাণৰ ভিতৰত 7টা উইকেট গুচি গৈছিলে। তেনেকুৱা অৱস্থাত কোনে ভাবিছিলে যে 292 ৰাণৰ এই টাৰ্গেটটো সাধাৰণতে অতিক্ৰম কৰিবলৈ সক্ষম হ'ব অষ্ট্ৰেলিয়া, কিন্তু এয়া গ্লেন মেক্সৱেলৰ পাৱাৰ। অকলে দমত খেল জিকালে বুলি ক'লেও ভুল নহ'ব। তেখেতক লগ দিছে বাৰু পেট কামিন্সে, বহুত ধৈৰ্যৰে লগ দিছে, যিখিনি শ্বৰ্ট খেলিলে গোটেই T20 টাইপৰ এটা ইনিংছ, 128টা বলত 201 ৰাণৰ এইটো যিটো ইনিংছ, এইটো এটা বেষ্ট ইনিংছ হৈ পেলাই ৰখি যাব, বেষ্ট ইনিংছ হৈ পেলাই সকলোৰে মন মগজত ঠাই পাইছে। এইটোৱে সাধাৰণতে বৰ্তমান সময়ত মন মগজত ৰখি যাব এইটো, আৰু কোনেও এটা পাহৰিব নোৱাৰা এটা ইনিংছ খেলিলে গ্লেন মেক্সৱেলে। চ' খেলখনৰ যদি আমি কথা ক'বলৈ যাওঁ, প্ৰথমতেতো ইব্ৰাহিম জাদৰানৰ শতকৰ বলত আফগানিস্তানে 292 ৰাণৰ এটা সুন্দৰ টাৰ্গেট দিছিলে। সহজ নহয় মানে, সেইটো টাৰ্গেটো ইমান মানে ধৰক জিকিবই বুলি কৈ দিব পৰা ধৰণৰ টাৰ্গেট নহয়। আফগানিস্তানেও বহুত ভাল খেলিছে, এটা তলৰ পৰ্যায়ৰ টীম হৈ পেলাই সাধাৰণতে অষ্ট্ৰেলিয়াৰ নিচিনা এটা চেম্পিয়ন টীমৰ লগত আফগানিস্তানে যেনেকুৱা খেলিছে সেইটোকো কিন্তু মানিব লাগিব। চ' আপোনালোকে যদি চাই আফগানিস্তানৰ স্ক'ৰ কাৰ্ডখন, তেওঁলোকে 291 ৰাণ কৰিছিলে 50 অভাৰত, গুৰবাজৰ 21, ইব্ৰাহিম জাদৰানৰ 129 নট আউট, ৰহমত শ্বাহৰ 30, চাহিদীৰ 26, আজমাতুল্লাহৰ 22, নাবি 12 আৰু ৰাছিদ খানে শেষত আহি অলপ এটেক দিছিলে 18টা বলত 35। চ' ক'বলৈ গ'লে বেটিং পিটছে আছিলে, বেটিং পিটছ হয়, কিন্তু ৰাণটো ঠিকেই কৰিছিল, 292 ৰাণৰ টাৰ্গেট, সেইটো ভাল টাৰ্গেটেই দিছে বুলি ক'ব লাগিব আফগানিস্তানৰ ফালৰ পৰা। তাৰপাছত আমি দেখিলোঁ যে বলিঙো আফগানিস্তানৰ ভাল হ'ল। আমি যদি ক'বলৈ যাওঁ, আজমাতুল্লাহে 2টা, ৰাছিদ খানে 2টা উইকেট, আৰু লগতে নবীন উল হকে 2টা উইকেট, গতিকে উইকেট তেওঁলোকে 6টা ল'বলৈ সক্ষম হ'ল, 7টা ল'বলৈ সক্ষম হ'ল, সাধাৰণতে এটা ৰাণ আউট হৈছিলে। চ' উইকেট লৈছিলে, সাধাৰণতে উইকেট লৈছিলে, উইকেট নিয়মীয়া সময়ত গৈ আছিলে, যাৰ বাবে 90 ৰাণৰ ভিতৰত 6টা উইকেট গুচি গৈছিলে। 90 ৰাণৰ ভিতৰত এনেকৈ 6টা উইকেট গুচি যোৱাৰ পাছত সাধাৰণতে ভবা হৈছিলে যে এখন আৰু গ'ল আৰু দেই, এখন গ'ল আৰু, 91 ৰাণত 7টা গৈছিলে, 87 ৰাণৰ ভিতৰত 6টা, গতিকে এখন খেল আৰু ক'তনো জিকিব অষ্ট্ৰেলিয়া, গ'ল আৰু। কিন্তু পেট কামিন্স যিহেতু আহি গৈছিলে, বলাৰ আহিলেগৈ, পেট কামিন্স যিহেতু বলাৰেই হয় সাধাৰণতে বলিঙৰ কাৰণে জনা যায়, বেটিংটো কেতিয়াবা মাৰে আৰু এছাৰ দুছাত, কিন্তু প্ৰপাৰ বেটাৰ নহয়। তেনেকুৱা অৱস্থাত মেক্সৱেল আছিলে লগত, কোনেওতো ভবাই নাছিলে এখনতো আৰু, সব আফগানিস্তানে জিকিলে। আমিও মইতো খেলখনত আফগানিস্তানকে প্ৰথমৰ পৰা ছাপোৰ্ট কৰি আছিলোঁ, আমাৰ বিভিন্ন ধৰণৰ পেজবিলাকত আমি আপডেট দিছোঁ যে আফগানিস্তান আজি জিকিব, আফগানিস্তান জিকিলে ভাল পাম আমি। চ' আফগানিস্তানকতো ছাপোৰ্ট কৰিয়ে আহিছোঁ, সৰু টীম হিচাপে, তলৰ টীম হিচাপে আমি আফগানিস্তানক সদায় ছাপোৰ্ট কৰোঁ, কিন্তু এই যিখন খেল, এখন সাধাৰণতে আমি এখন ভাল খেল দেখিবলৈ পালোঁ দুয়োটা টীমৰ ফালৰ পৰা। অষ্ট্ৰেলিয়া কিন্তু, যিহেতু মই কৈ আছিলোঁ যে গ্লেন মেক্সৱেল আৰু পেট কামিন্স দুয়োজন অধিনায়কে লগ দি আছিলে, অধিনায়কতে পূৰা ৰখাই আছে খেলখন, কোনো তেখেতৰ 4-6 মৰা ধান্দা নাছিলে। তেখেতৰ মেইন কথাটো হ'ল যে মেক্সৱেলক ষ্ট্ৰাইক দিয়াটো। চ' এটা কথা বেয়া হ'ল যে আফগানিস্তানৰ কাৰণে এটা বেয়া হ'ল, মেক্সৱেলৰ এটা কেটছ মিছ হৈ গ'ল। সেই কেটছ যিটো মিছ কৰিলে, সেই মিছ হোৱা কেটছটোৱে কিন্তু গোটেই খেলখন আফগানিস্তানৰ পৰা সৰকাই লৈ গ'ল। চ' কেটছ এৰিলে মেচ এৰা বুলি যিটো কোৱা হয়, কেটছ এৰিলে মেচ এৰা বুলি কয়, গতিকে সেইটো আমি দেখিবলৈ পালোঁ। কেটছ মেক্সৱেলৰ কেটছটো যেতিয়া এৰি দিলে, সেইখন গোটেই মেচখনেই গুচি যোৱাৰ নিচিনা অৱস্থা হ'ল। গতিকে আফগানিস্তানৰ সেই ফিল্ডিঙত অলপ খেলি মেলি হৈছে বুলি ক'ব লাগিব, সেইটো তেওঁলোকে হয়তো অলপ ইম্প্ৰুভমেণ্ট কৰাৰ দৰকাৰ আছে। বাকী আমি যদি ক'বলৈ যাওঁ মেক্সৱেল কি বুলি ক'ম, 128টা বলত 201 ৰাণৰ যিটো ইনিংছ, তেওঁলোকৰ যদি গোটেই স্ক'ৰ কাৰ্ডখন চাই, প্ৰথমতে আপোনালোকে চাওক, ৱাৰ্নাৰ 18, হেড 0, মিচেল মাৰ 24, লাবুছেন 14, জোচ ইংলিছ 0, গতিকে তাৰ পাছত চাওক মেক্সৱেল 128টা বলত 201 ৰাণৰ ইনিংছ, 21টা 4 আৰু 10টা গগনচুম্বী ছিক্সাৰৰ সহায়ত, ষ্টইনিছ 6, ষ্টাৰ 3, তেওঁলোকো আউট হৈছিলে। দেন কামিন্সৰ যিটো ইনিংছ সেইটো চাওক, 10 অভাৰ খেলি পেলাই 12 ৰাণ কৰিছে অকল, 10-11 অভাৰ খেলি পেলাই 12 ৰাণ কৰিছে, 68টা বলত 12 ৰাণ কেৱল মাত্ৰ এটা ফ'ৰ মাৰিছে, গতিকে এটা টেষ্ট টাইপৰ ইনিংছ। গতিকে অধিনায়কজন তেওঁলোকৰ পেট কামিন্স, তেখেতেও কিন্তু কম ধৈৰ্য ধৰি পেলাই মেক্সৱেলৰ লগত কিন্তু লগ দিয়া নাই,
তেখেতেও কিন্তু 4-6 একো নমৰাকৈ যে ৰখি থাকিলে ৰখাই ৰখাই থাকিলে টেষ্টৰ নিচিনাকৈ থাকিলে অকল যে মেক্সৱেলক মেক্সৱেলৰ ওপৰত যে ইমান ভৰসা দিলে যে পাৰিবি মাৰ সেইটো যে যিটো ফ্ৰী দি দিলে সেইটো কিন্তু মানিবলগীয়া আৰু মেক্সৱেল এটা সময়ত আমি দেখিবলৈ পাইছিলোঁ শ্বট থতাই তেখেতে মাটিত পৰি গৈছে যে যিটো সময়ত দৌৰিব নোৱাৰা হৈ গৈছে লাগি যিটো খীৰামূৰীয়া ধৰা বুলি যিটো কোৱা হয় ন খীৰ যে লাগি ধৰে সেই বস্তুটো হৈছে সাধাৰণতে ক্ৰেম্প পহা বুলি কোৱা হয় লাগি ধৰে সাধাৰণতে আমাৰো কেতিয়াবা ঠাণ্ডাত হয় যে এনেকৈ কিবা হাত ভৰি পেট বহুত কিবা আঙুলি এনেকৈ লাগি ধৰে তো গতিকে কিছুমান মানুহৰ সেইটো থাকে গতিকে সেই বস্তুটো হৈছে প্লেয়াৰবিলাকৰতো প্ৰায়ভাগ সময়ত এনেকুৱা ধৰণৰ আঘাতবিলাক হৈ থাকে বা তেনেকুৱা ধৰণৰ কথাবিলাক হৈ থাকে গতিকে সেইটো হ'ল লাগি ধৰা নিচিনা হ'ল গতিকে খীৰৰ কথা থাকে গতিকে সেই বস্তুটো আমি দেখিবলৈ পালোঁ যে তেখেতৰ লাগি ধৰি পেলাই ক্ৰেম্প অহাৰ বাবে মানে সৰি পৰিছিলে মাটিত গিৰি গৈছিলে গতিকে তেনেকুৱা অৱস্থাৰ পৰাও যে তেখেতে খেলখন খেলিলে গগনচুম্বী ছিক্সাৰ মাৰিলে ঠাইতে ৰখি ৰখি ছয় মাৰিছে ঠাইতে থিয় হৈ হৈ ছয় মাৰিছে এটা হাতে ফ'ৰ মাৰিছে এটা হাতে ছিক্স মাৰিছে গতিকে সেইকেইটা কিন্তু চাবলগীয়া আছিলে আৰু এইবাৰ ক্ৰিকেট বিশ্বকাপৰ প্ৰথমটো 2023 বিশ্বকাপৰ প্ৰথমটো 200 আৰু ৰান চেছ কৰি এদিনীয়া ক্ৰিকেটৰ ইতিহাসত ৰান চেছ কৰি সৰ্বাধিক স্ক'ৰ কৰিছে ব্যক্তিগত স্ক'ৰ 201 ৰাণ সেইটো মেক্সৱেলৰ নামতে আছে স্ক'ৰ কৰি যিহেতু চেজিং কৰি পেলাই 201 ৰাণ কৰিছে সেইটো সৰ্বাধিক ব্যক্তিগত স্ক'ৰ বুলি ক'ব লাগিব চেজিং কৰি পেলাই সেইটো এটা ৰেকৰ্ড হৈছে আৰু ভাল লাগিলে যথেষ্ট ভাল লাগিলে চেলিউট জনাবলগীয়া কথা প্ৰণাম জনাবলগীয়া এটা কথা যে নিজৰ দেশৰ কাৰণে চাওক IPL বা বিভিন্ন লীগটো বহুত প্লেয়াৰে খেলে কিন্তু নিজৰ দেশৰ কাৰণে নিজৰ আঘাতৰ পাছতো নিজৰ দেশৰ কাৰণে নিজৰ দেশৰ যাতে সন্মানটো হানি নহওক নিজৰ দেশ যাতে এইটো বিশ্বকাপৰ ক্ষেত্ৰত গোটেই বিশ্বৰ সন্মুখত যাতে নিজৰ দেশৰ পতাকা গৌৰৱেৰে উৰি থাকক সেইটো কাৰণে সেই দেশৰ পতাকাৰ কাৰণে দেশৰ সন্মানৰ কাৰণে যে ইমান মেক্সৱেলে খেলিলে সেইটো লাগে সাধাৰণতে আৰু আমি যদি ক'বলৈ যাওঁ তেখেতৰ যিটো আঘাত হৈছিলে আঘাত হোৱাৰ পাছতো ওলাই যোৱা নাছিলে সাধাৰণতে নিয়ম নাই ওলাই যোৱাৰ নিয়ম নাই ছাবষ্টিটিউটৰ নিয়ম নাই সাধাৰণতে মূৰত দুখ পালে সাধাৰণতে এজন বেলেগ এজন একে প্ৰকাৰৰ প্লেয়াৰ ছাবষ্টিটিউট কৰাৰ নিয়ম আছে ক্ৰিকেটত কিন্তু বেলেগ আন ক'ৰবাত দুখ পালে বা আন কিবা আঘাত হ'লে সেইটো সলনি কৰাৰ আজিকালি নিয়ম নাই আজিকালি আগতে ৰাণাৰ আহিছিলে বেলেগ এজনে দৌৰি দিয়ে আজিকালি বেলেগ এজনে দৌৰি দিবলৈ ৰাণাৰটো কেঞ্চেল কৰিলে আজিকালি যদি অকল মূৰত দুখ পায় তেতিয়াহে বেলেগ এজনৰ হতুৱাই সলনি কৰি দিব পাৰে এতিয়া যিহেতু মূৰতো দুখ পোৱা নাই গতিকে সেইটো সলনি কৰি দিয়া নিয়ম নাছিলে কিন্তু সেইটোৱে নিয়ম নাছিলে উপায় নাছিলে মাজতে আমি দেখিছিলোঁ যে এডাম জাম্পাই পেড পিন্ধি লৈ পেলাই গ্লাভ পিন্ধি লৈ পেলাই আহিছিলে খেলখন নামিবলৈ কিন্তু তেখেতক ঘূৰাই পঠিয়াই দিয়া হ'ল গতিকে সেইটো এটা বৰ আচৰিত ধৰণৰ দৃশ্য আছিলে কাৰণ সেইটো সময়ত আমি ভাবিছিলোঁ যে নাই এইটো আৰু মেক্সৱেলটো ওলাই যাব এতিয়া জাম্পা আহি যোৱাৰ পাছত কি অৱস্থা হ'ব তেওঁতো বলাৰে কিনো খেল জিকিব তেনেকুৱা নিচিনা লাগিছিলে গতিকে এইখন খেলে কিন্তু ৰং সলাইছে বহু সময়ত এনেকুৱা লাগিছিলে যে আফগানিস্তানৰ হাতত খেল আহি গ'ল 87 ৰাণত যেতিয়া 6টা গুচি গৈছিলে আফগানিস্তানৰ হাতত খেল আছিলে তাৰপাছত মেক্সৱেলৰ যিটো ইনিংছ ওৱান মেন আৰ্মি ইনিংছ অকলে খেলা ইনিংছ সেই গোটেই 6-4 যিমানটা মাৰিলে ইমান গগনচুম্বী ছিক্সাৰ মাৰিলে ইমানডাল 4 মাৰিলে গতিকে তাৰপাছত আৰু গুচি গ'ল গতিকে আফগানিস্তানৰ মানে একো প্লেনেই কাম নকৰিলে বিগ শ্ব' মেক্সৱেলৰ আগত কিন্তু একো প্লেনেই কাম নকৰিলে যি বিভিন্ন ধৰণৰ প্লেন তেওঁলোকে লগাই চালে কোনো কামত নিদিলে কিন্তু আমি দেখিবলৈ পাইছিলোঁ যে তেওঁলোকৰ মেণ্টৰ অজয় জাদেজা আমাৰ ভাৰতৰে তেখেতে বাউণ্ডেৰী লাইনৰ কাষত আহিও বিভিন্ন ধৰণৰ কথা কৈছিলে প্লেয়াৰসকলক কিন্তু সেইবিলাকেও একো কামত নিদিলে গতিকে মেক্সৱেলৰ যিটো ডেষ্ট্ৰাকশ্যন লেভেল যিটো ধ্বংসৰ লেভেল সেইটো চাওক কেনেকুৱা এজন প্লেয়াৰ এটা সময়ত আমি দেখিবলৈ পাইছিলোঁ ক্ৰিছ গেইল আছিলে ৱৰ্ল্ড ক্ৰিকেটত বিশ্ব ক্ৰিকেটৰ যদি কথা ক'বলৈ যাওঁ ক্ৰিছ গেইল আছিলে তেনেকুৱা প্লেয়াৰ ৰোহিত শৰ্মা এজন তেনেকুৱা প্লেয়াৰ আৰু মেক্সৱেল তেনেকুৱা এজন প্লেয়াৰ গতিকে এনেকুৱা প্লেয়াৰবিলাক বহু যুগৰ মূৰত এজন এজন এটা এটা টীমত এবাৰ এবাৰেই আহে কিন্তু গতিকে মেক্সৱেল তেনেকুৱা এজন প্লেয়াৰ যি অকলে দামত খেল জিকাব পাৰে গতিকে আজি যিটো ইনিংছ আছিলে টু পুৰা প্ৰায় 128 বলত 201 মানে প্ৰায় ডাবল গতিত গৈছে সেইটো ক'বলৈ গ'লে এটা T20 টাইপৰ ইনিংছ বুলি ক'ব লাগিব আৰু তেখেতে যিহেতু দৌৰিব পৰা নাছিলে ৰাণ ল'ব পৰা নাছিলে যিহেতু ভৰিত প্ৰব্লেম হৈ গৈছিলে সেইটো কাৰণে কিন্তু আমি দেখিবলৈ পালোঁ যে তেখেতে 6-4 মৰাৰ ওপৰতহে গুৰুত্ব দিছিলে আৰু এনেকুৱা আছিলে যে 6-4 নামাৰিলে মানে কাম নাই বাকী তেওঁতো ৰাণ ল'ব নোৱাৰে ৰাণ ল'লেতো প্ৰব্লেম হৈ যাব ভৰিৰ আঘাতৰ গতিকে তেখেতে 6-4 মৰাৰ ওপৰত গুৰুত্ব দিছিলে আৰু বহুতে ভাবিছিলে আমিও ভাবিছিলোঁ খেলখন অকল জানো 6-4 মাৰি পেলাই খেলখন জিকাব পাৰিব কাৰণ আমি ভাবিছিলোঁ যে কোনোবা এটা সময়তো কেচ উঠি আউট হ'ব এনেকুৱা অৱস্থাত কিন্তু নহ'লে গতিকে কেনেকুৱা লেভেলৰ এটা প্লেয়াৰ নিজে চিন্তা কৰি চাওক যে তেনেকুৱা অৱস্থাৰ পৰা খেল জিকাই দিলে তেনেকুৱা অৱস্থাৰ পৰা দেশক উদ্ধাৰ কৰিলে সাধাৰণতে আজি যদি এখন হাৰি গ'লহেঁতেন অষ্ট্ৰেলিয়া কোৱালিফাই নহ'লহেঁতেন আৰু বহুত কথা আহি পৰিলেহেঁতেন আজি খেলখন যদি হাৰিলেহেঁতেন নেক্সটখন খেলত বা কি গতিকে ক'ব নোৱাৰি সেইটো কাৰণে মানে অষ্ট্ৰেলিয়া কোৱালিফাই কৰাটো গুৰুত্বপূৰ্ণ আছিলে আৰু পূৰা জান লগাই দিলে আজি গতিকে এইটো ইনিংছ পাহৰিব নোৱাৰা ইনিংছ যি চাইছে লাইফ কোনেও পাহৰিব নোৱাৰে গতিকে যি কি নহওক ভাল লাগিলে বহুত ভাল লাগিলে বাকী আফগানিস্তানৰ কাৰণে এতিয়া আমি যদি ক'বলৈ যাওঁ অষ্ট্ৰেলিয়াটো কোৱালিফাই কৰি গ'ল
নেক্সট হয়তো নিউজিলেণ্ড নহয়তো পাকিস্তান কোনোবা এটা কোৱালিফাই কৰিব। নিউজিলেণ্ড আৰু পাকিস্তানে দুয়োটা টীমে কেনেদৰে কোৱালিফাই কৰিব পাৰে ক্ৰিকেট বিশ্বকাপৰ ছেমিফাইনেললৈ তাৰ ওপৰত বেলেগ এটা ভিডিঅ' দিছোঁ অলপ আগত, আপোনালোকে চোৱা নাই যদি চাব পাৰে, আমাৰ ইউটিউব চেনেলত আছে। দেন আৰু আমি যদি ক'বলৈ যাওঁ অষ্ট্ৰেলিয়াটো হ'লে দেন আফগানিস্তানৰ এতিয়া কোৱালিফাই কৰাৰ এটা সুযোগ থাকিব। আফগানিস্তানে এতিয়া কিদৰে কোৱালিফাই কৰিব লাগিব কৰিব পাৰে, আফগানিস্তানৰ বাবে এতিয়া কোৱালিফাই কৰাটো বহুত টান হৈ গ'ল, কাৰণ আফগানিস্তানে যদি কোৱালিফাই কৰিবলৈ হয় সেইফালে শ্ৰীলংকাৰ লগত নিউজিলেণ্ড হাৰিব লাগিব আৰু ইংলেণ্ডৰ লগত পাকিস্তান হাৰিব লাগিব, তেতিয়া আফগানিস্তান কোৱালিফাই কৰি যাব যদিহে তেওঁলোকে নেক্সটখনত চাউথ আফ্ৰিকাক হৰুৱাব পাৰে। চাউথ আফ্ৰিকা কি ঠিক, অষ্ট্ৰেলিয়াক ইমান গভীৰভাৱে নিলে, অষ্ট্ৰেলিয়াকো প্ৰায় হৰুৱাই দিছিলে, হৰুৱাব নোৱাৰিলে বাৰু সেইটো পাছৰ কথা, চাউথ আফ্ৰিকাক বা কি কৰে একো পাতা নাই, কিন্তু সেইটোৱে এতিয়া আফগানিস্তানৰ বাবে ইমান সহজ নহ'ব, কাৰণ তেওঁলোকে নিজৰ খনটো জিকিব লাগিব, সেইফালে পাকিস্তান আৰু নিউজিলেণ্ড দুয়োটা হাৰিব লাগিব, গতিকে সেইটোতো সহজ কথা নহ'ব, কোনোবাই এটাটো এনেও জিকিব। যে আফগানিস্তানে কিন্তু বহুত ভাল খেলিলে এবাৰ বিশ্বকাপটো যদি চাই, এইখন খেলতো এইখন খেল পৰ্যন্ত টপ ক্লাছ ক্ৰিকেট খেলিছে আফগানিস্তানে, বেয়া খেলিছে বুলি কোৱা নাই, কাৰণ আফগানিস্তান যিটো টীম অষ্ট্ৰেলিয়াক হৰুৱাই দিলে, প্ৰায় হৰুৱাই দিছিলে, সেইখন মেক্সৱেলৰ সেইখিনি কাৰণে জিকিলে বাৰু সেইটো বেলেগ কথা, অষ্ট্ৰেলিয়া কিন্তু আফগানিস্তানকো কিন্তু মানিব লাগিব দেই। এইটো টীম আজিৰ পৰা 2-3 বছৰ আগত কোনে ক'ব যে এইটো টীমে অষ্ট্ৰেলিয়াক হৰুৱাব, এইটো টীমে ইংলেণ্ডক হৰুৱাব, পাকিস্তানক হৰুৱাব, কোনেও কোৱা নাছিলে, বিশেষকৈ অষ্ট্ৰেলিয়াক এনেকুৱা দশা কৰিব বুলি কোনেও ভবা নাছিলে, অষ্ট্ৰেলিয়াক প্ৰায় হৰুৱাই দিছিলে, কিন্তু যি কি নহওক আফগানিস্তানকটো কিন্তু বহুত ভাল টীম, আৰু আগলৈ এইটো টীমে এতিয়া হৰুৱাব পৰা নাই অষ্ট্ৰেলিয়াক, কিন্তু এটা সময় আহিব আজিৰ পৰা 4-5 বছৰৰ পাছত এইটো টীমে কিন্তু অষ্ট্ৰেলিয়াকো হৰুৱাব, ইণ্ডিয়াকো হৰুৱাৰ ক্ষমতা কিন্তু এইটো টীমে ৰাখিব। বাকী যি কি নহওক এই ভিডিঅ'টো ইমানটা সমাপ্ত কৰিলোঁ, ভাল লাগিলে যদি এটা লাইক কৰিব, শ্বেয়াৰ কৰিব, চেনেলটোলৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰি ঘণ্টাটো দবাই থৈ যাবলৈ নাপাহৰিব, তেতিয়ালৈকে ধন্যবাদ।